হেল্ল' ক্লাছ টেন আজি আমি কৰিম ডে থ্ৰীৰ ভিডিঅ' বা ক্লাছ ডে' থ্ৰীত আজি অলৰেডি তোমালোকৰ ডে' ওৱান আৰু ডে' টুত প্ৰবেবিলিটিৰ মানে তোমালোকৰ সম্ভাৱিতা যিটো পাঠ আছে সেই পাঠটোৰ নোটছখিনি পাঠটোতনো পঢ়িব কি দিব কেনেকৈ কি কৰিম ফৰ্মুলা এইবোৰ কোৱা গ'ল ডে' ওৱানত ডে' টুত আমি কাৰ ৰিলেটেড কুৱেশ্যন যিবিলাক আহে সেইবিলাক কৰিলোঁ আজি আমি তোমালোকৰ কিতাপত থকা ফিফটিন পইণ্ট ওৱান অনুশীলনীৰ যিখিনি কুৱেশ্যনছ সেইখিনি কৰিম আৰু মাজৰ দুই এটা কুৱেশ্যন অলৰেডি আগৰ ভিডিঅ'কেইটা দিয়া গৈছে ত' যিকেইটা দিয়া যায় মই কৈ দিম আৰু বাকী থকাখিনি আজি আমি কৰি আমাৰ প্ৰবেবিলিটি চেপ্টাৰটো আজি আমি ট্ৰাই কৰিম শেষ কৰিবলৈ চ' দেৰি নকৰি ষ্টাৰ্ট কৰোঁ কুৱেশ্যন নাম্বাৰ যিটো ওৱান হয় সেইটো ফিলিণ্ডা কেপ সেইটো আমি ন'টছত কৰিছোঁ তোমালোকে পাইছা আজি আমি কুৱেশ্যন নাম্বাৰ ফাইভৰ পৰা কৰি যাম কুৱেশ্যন নাম্বাৰ ফাইভত কৈছে কি যে যদি পি ই ইকুৱেল টু জিৰ' পইণ্ট জিৰ' ফাইভ তেন্তে ই নহয় সম্ভাবিতা কি তো এই বস্তুটো তোমালোকৰ মই ডে' ওৱানৰ ভিডিঅ'ত দি থৈছোঁ তোমালোকে চাব পাৰিবা তাত বুজাই থৈছোঁ আৰু তাত চাই উঠি পেলাই আকৌ অংকটো যদি কৰাটো তোমালোকে চোৱা বুজি পাবা আৰু ইয়াতেও এক্সপ্লেইন কৰিম বাৰু ইয়াতো বুজাম কিন্তু সেই ভিডিঅ'টো চালে আৰু ভালকৈ বুজি পাবা ত' কৈছে কি যে আমাক দিয়া আছে পি ই পি মানে প্ৰবেবিলিটি ই মানে ইভেণ্ট ফল বা সম্ভাবিতা হয় পি ই লিখিলে আমি সম্ভাবিতা হয় বুলি জানো আমাক সম্ভাৱিতা ইয়াতে কৈ দিছে ওলাব দিয়া নাই ত' পি ই আমাৰ কিমান হয় জিৰ' পইণ্ট জিৰ' ফাইভ এইটো হয় বুজাই আৰু নহয়তো সুধিছে কিমান ত' ডি ৱান ভিডিঅ'টো যোনেজনে চাইছা বুজি পাবা যোনেজনে চোৱা নাই চাই ল'বা আকৌ কৈছোঁ তোমালোকক স্ক্ৰীণত দেখাই আছোঁ সেইটো ডি ৱান ভিডিঅ' এনেকৈ দিলে নহয় বুজাই ই ডেছ দিলে নহয় বুজাই এই নহয়টো কিমান সুধিছে হ'ল তো প্ৰবেবিলিটীৰ ক্ষেত্ৰত হয় কি যে হয় আৰু নহয়টো মিলি সদায় ওৱান হয় এইটো ফিক্স প্ৰবেবিলিটি হয় আৰু নহয় মিলি পেলাই সদায় কি হয় ওৱান হয় ঠিক আছে ত' হয় আৰু নহয় মিলি ওৱান হয় তাৰে আমাক হয়তো কুৱেশ্যনত দি থৈছে হয়তো আমাক কুৱেশ্যনত দি দিছে কিমান জিৰ' পইণ্ট জিৰ' ফাইভ আৰু নহয়টো ওলাব দিছে আৰু হয় নহয় মিলি ওৱান এইটো ফিক্স দেই এইটো ফিক্স ত' খুব ইজিলি আমি হয় নহয় মিলি ওৱান হয় বুলি জানো যিহেতুকে সেই ওৱানটোৰ পৰা আমি হয়টো বিয়োগ কৰি দিম মাইনাছ কৰি দিম আৰু যিটো থাকিব সেইটো হ'ব আমাৰ ইয়াতে কি এনচাৰ ত ওৱানৰ পৰা জিৰ' পইণ্ট জিৰ' ফাইভ মাইনাছ কৰিলে আমাৰ ওচৰত থাকিব জিৰ' পইণ্ট নাইন ফাইভ তাৰমানে নহয় সম্ভাবিতা যিটো নহয় সেই নহয়টো কিমান জিৰ' পইণ্ট জিৰ' ছৰি জিৰ' পইণ্ট নাইন ফাইভ ঠিক আছে নহয় সম্ভাবিতা কিমান জিৰ' পইণ্ট নাইন ফাইভ ইয়াতে আমাৰ কুৱেশ্যন নম্বৰ ফাইভটো শেষ ইয়াতে এই ভিডিঅ' কুৱেশ্যনটোত এইটো ফৰ্মুলা হয় ফৰ্মুলা মানে হয় নহয় মিলি সদায় ওৱান হয় ঠিক আছে ঠিক একেদৰেই এইবাৰ আমি কুৱেশ্যন নম্বৰ ছেভেনত যাওঁ ছিক্সটো দিয়া নাই মানে ছিক্সটো নাহে আচ্ছা কুৱেশ্যন নম্বৰ ছেভেনতো এই একেই আগৰ ফাইভটোৰ নিচিনাই হয় কৈছে কি যে এটা তিনিজনীয়া ছাত্ৰৰ দলত দিয়া আছে যে দুজন ছাত্ৰৰ একেই জন্মদিন নোহোৱাৰ সম্ভাৱিতা জিৰ' পইণ্ট নাইন নাইন টু দুজন ছাত্ৰৰ একে জন্মদিনত হোৱাৰ সম্ভাৱিতা কি সেয়ে একে আমি দুটা শব্দ শুনিলোঁ দেখিছা নহয় নোহোৱাৰ সম্ভাৱিতাটো দিছে আৰু হোৱাৰ সম্ভাৱিতাটো সুধিছে গতিকে সেই আমি কুৱেশ্যনৰ ফট কৰি দিয়ে হয় নহয় মিলি কিমান নহয় হোৱা নহয় ত' আমি সেই বস্তুখিনিকে ইয়াত এতিয়া সজাই পৰাই লিখিম যিহেতুকে ইয়াতে জন্মদিনৰ কথা কৈছে ষ্টুডেণ্টৰ কথা কৈছে গতিকে লিখা কথাখিনি অলপ ফোনীকে লিখিলে আমাৰ কুৱেশ্যনটোৰ যিটো প্ৰেজেণ্টেশ্যন হ'ব যিটো ধৰণে আমি কুৱেশ্যনটো প্ৰেজেণ্ট কৰিম এক্সামত ভাল লাগে গতিকে আমি প্ৰথমতে লিখিম কি কি দিয়া আছে দিয়া আছে দুজন ছাত্ৰৰ জন্মদিন একেই দিনত নোহোৱাৰ সম্ভাবিতা ত' নোহোৱাৰ সম্ভাবিতাক মই লিখিছিলোঁ কেনেকৈ পলোৱে আগৰ কুৱেশ্যনটোত আমি ই এড্ৰেছ দি পেলাই লিখোঁ যিহেতুকে মোৰ ইয়াত ধৰা নাই এই পাৰ্টটো মই তলত লিখিছোঁ দেই তোমালোকে এটা লাইনতে লিখিবা জিৰ' পইণ্ট নাইন নাইন টু দুজন ছাত্ৰৰ একেলগে জন্মদিন নোহোৱাৰ সম্ভাবিতা জিৰ' পইণ্ট নাইন নাইন টু ত' হোৱা সুধিছে গতিকে দুজন ছাত্ৰৰ জন্মদিন একেদিনত হোৱাৰ সম্ভাৱিতা তাৰমানে আমি এইবাৰ পি ইটো ওলাব লাগিব কি ওলাব লাগিব আমি এইবাৰ পি ইটো ওলাব লাগিব দুজন ছাত্ৰৰ জন্মদিন একেদিনত মানে ওপৰৰ কথাখিনি চিম চিম নোহোৱাটো খালী ইয়াতে হোৱা হৈ গ'ল হোৱাৰ সম্ভাবিতা এতেকে চিম আমি জানো বুলি লিখিব পাৰা আৰু ডাইৰেক্ট লিখিব পাৰা সম্ভাৱিতা হোৱা সম্ভাৱিতা নোহোৱাৰ যোগ ফলাই ওৱান হোৱাটো সুধিছে নোহোৱাটো দিয়া আছে আৰু মুঠতে ওৱান হয় মাইনাছ কৰিলে তোমাৰ ওচৰত থাকিব জিৰ' পইণ্ট জিৰ' জিৰ' এইট অৰ্থাৎ দুজন ছাত্ৰৰ জন্মদিন একেদিনত হোৱাৰ সম্ভাৱিতা জিৰ' পইণ্ট জিৰ' জিৰ' এইট কুৱেশ্যন নম্বৰ এইট আৰু নাইন ডি ৱান ভিডিঅ'ত দিয়া আছে তাতে তোমালোকে চাই ল'বা এইবাৰ কৰিম আমি কুৱেশ্যন নম্বৰ টেন কুৱেশ্যন নম্বৰ টেন কি কৈছে এটা টেমাত এশটা পঞ্চাছ পইচা পঞ্চাছটা এটকীয়া বিছটা দুটকীয়া আৰু দহটা পাঁচটকীয়া মুদ্ৰা আছে টেমাটোৰ ওপৰমুখ তল কৰিলে এটা মুদ্ৰা ওলাই পৰাটো সমক্ষ হ'লে মুদ্ৰাটো ৰোমান ৱান পঞ্চাছ পইচা হোৱা ৰোমানটো পাঁচটকীয়া নোহোৱাৰ সম্ভাৱিতা কি ঠিক আছে আচ্ছা ত' প্ৰথমতে আমি কিনো কৈছে কিনো দিছে চাই লওঁ হা বাৰে বাৰে কুৱেশ্যনটো পঢ়ি থাকিবলৈ বা সময় গৈ থাকে তো তোমালোকে এইধৰণে ছাইডত লিখি ল'ব পাৰা এইটো ধৰি লোৱা টেমাটো কৈছে কি যে মুদ্ৰা আছে এশটা কিহৰ পঞ্চাছ পইচা মুদ্ৰা আছে এশটা তাৰপিছত কৈছে যে এটকীয়া মুদ্ৰা আছে পঞ্চাছটা ঠিক আছে আৰু দুটকীয়া মুদ্ৰা দেই দুটকীয়া মুদ্ৰা আছে বিছটা টু ৰুপিচ আৰু পাঁচটকীয়া মুদ্ৰা আছে দহটা দহটা আছে কি পাঁচটকীয়া মুদ্ৰা তাৰমানে পঞ্চাছ পইচা মুদ্ৰা আছে এশটা একটকীয়া মুদ্ৰা আছে পঞ্চাছটা দুটকীয়া মুদ্ৰা আছে বিছটা আৰু পাঁচটকীয়া মুদ্ৰা আছে দহটা মুঠতে মুদ্ৰাকেইটা আছে এশ ডেৰশ সত্তৰ আশী তাৰমানে তোমাৰ মুঠ মুদ্ৰা মুঠ মুদ্ৰা আছে এশ আশী আমাক সম্ভাবিতা বুলি ক'লে মুঠ সম্ভাবিতা লাগে জানাই নহয় গতিকে মুঠ মুদ্ৰা আছে কেইটা তোমাৰ এশ আশীটা প্ৰথমতে আমি লিখিব লাগিব যে মুঠ সম্ভাবিতা বা মুঠ ফল যি লিখা নিজৰ সুবিধা লিখিলেই হ'ল বা টেমৰাটোত থকা মুঠ মুদ্রার সংখ্যাও লিখে পেমা মুঠ মুদ্রার সংখ্যা এশ আশিটা হল আচ্ছা তারপর আমি এই লিখিব পারো আৰু নিলিখিলেও নাই নিজৰ সুবিধাত কৰিলেই হ'ল আৰু পৰীক্ষাত সময় বচাব লাগিব বিশেষকৈ সময় বচাব লাগে আৰু সম্ভাৱিত কুৱেশ্যনছখিনি কাৰেক্ট কৰিবই লাগিব স্ক'ৰিং চেপ্তাৰ হয় ত' আমি ডাইৰেক্ট এন্সাৰটো লিখিব পাৰোঁ পঞ্চাছ পইচাৰ মুদ্ৰা আছে এনেকৈ লিখিলোঁ কেইটা আছে এশটা তাৰমানে এশ আশীটা মুদ্ৰাৰ এশটা কি হয় পঞ্চাছ পইচাৰ মুদ্ৰা এতেকে পঞ্চাছ পইচা হোৱাৰ সম্ভাৱিতা সুধিব সুধিছেতো আমাক আমাক ৰোমান ওৱানত কি সুধিছে পঞ্চাছ পইচা হোৱাৰ সম্ভাৱিতা এতেকে পি ই পঞ্চাছ পইচা হোৱাৰ সম্ভাৱিতা হৈ যাব আমাৰ কিমান মুঠ সম্ভাবিতা সদায় তলত হয় আৰু যিটো ফল বিচাৰিছে সেইটো ওপৰত হয় কেঞ্চেল কৰি দিলোঁ ইয়াক দুই দি যাব পাঁচবাৰ ইয়াক দুই দি যাব ন বাৰ এই যে কটাকতি কৰা বহুত ষ্টুডেণ্টছৰ ক্লিয়াৰ নাই বহুতে মানে টেন আহি পালা কিন্তু নাজানা বা এটা দুটা সহজকেইটা পাৰা টানকেইটা নোৱাৰা আৰু যদি ক্লাছ টেন আহি পালা ত' ক'বলৈও লাজ পোৱা যে এইখিনি নাজানো শিকাই দিয়ক বা কেনেকৈ কৰিম তো ইয়াৰ এটা ভিডিঅ' অলৰেডি মোৰ দিয়া আছে তোমালোকে সেইটো চাব পাৰিবা কেঞ্চিলেশ্যনৰ এটা এটাকৈ দিয়া আছে দুইৰে কেতিয়া এটা সংখ্যা হৰণ যায় বা কটাকটি কৰিব পাৰি তিনিৰে কেতিয়া সংখ্যা এটা হৰণ যায় বা কটাকটি কৰিব পাৰি দিয়া আছে এক দুই তিনি এনেকৈ গোটেইকেইটা দিয়া আছে সেইটো চাবা বুজিবা প্ৰেক্টিচ কৰিবা তাতেও কুৱেশ্যন দিয়া আছে তেতিয়া এইবোৰ সহজ হ'ব বাৰু কুৱেশ্যনটোলৈ আহোঁ তো ইয়াৰ এনচাৰ হ'ল কিমান ন ভাগৰ পাঁচ তাৰমানে পঞ্চাছ পিছৰ মুদ্ৰা পোৱাৰ সম্ভাৱিতা কিমান ন ভাগৰ পাঁচ ৰোমান টু ৰোমান টুত কৈছে কি পাঁচটকীয়া মুদ্ৰা নোহোৱাৰ সম্ভাৱিতা চাবা দেই ৰমানটোত কৈছে কি যে পাঁচটকীয়া মুদ্ৰা নোহোৱাৰ সম্ভাৱিতা হোৱা সোধা নাই হ'ল ত' আমি লিখিব কি লাগিব যে ইয়াক দুই ধৰণেই পাৰি দুইটা মেথড তোমালোকক মই দেখাই দিম ডি ৱানত শিকাই থৈছোঁ নোটছখিনি দিওঁতে পাঠটো পঢ়াৰ আগতে যিখিনি জানিবলগীয়া কথা তাক শিকাই থৈছোঁ আৰু ইয়াত দুইটা পদ্ধতিতে আকৌ দেখাম তো কি উঠিছিলে আমাৰ কুৱেশ্যনটো যে পাঁচটকীয়া নোহোৱাৰ সম্ভাৱিতা ত' আমি লিখিম যে পাঁচটকীয়া মুদ্ৰা আছে আমাৰ পাঁচটকীয়া মুদ্ৰা কেইটা আছিলে দহটা এটাকৈ পাঁচটকীয়া মুদ্ৰা হোৱাৰ সম্ভাৱিতা কিমান হ'ব এশ আশীভাগৰ দহ শূন্য শূন্য কটা গোল থাকিল কিমান ওঠৰ ভাগৰ এক এইটো হোৱাটো দেই এইটো হোৱা এইটো হোৱা আৰু আমাক ওলাব দিছে নোহোৱা কুৱেশ্যন নম্বৰ ফাইভ আৰু ছিক্সত পালোৱেই নহয় হোৱা নোহোৱা মিলি কি হয় গতিকে আমি লিখিমগৈ এতিয়া পাঁচটকীয়া মুদ্ৰা হোৱা যোগ পাঁচটকীয়া মুদ্ৰা নোহোৱাৰ সম্ভাবিতা সদায় এক যিকোনো বস্তুৰ সম্ভাৱিতা সদায় এক এইটো ফিক্স গতিকে হোৱাটো দিয়া আছে কিমান হয় ওঠৰভাগৰ এক ওৱান বাই এইটিন ঠিক আছে নোহোৱাটো ওলাব দিছে আৰু মুঠতে ওৱান নোহোৱাটো লিখিলোঁ ওৱান দিলোঁ মাইনাছ ওৱান বাই এইটিন কৰিলোঁ ইয়াত প্ৰচেছটো কি হয় তোমালোকে জানাই লখাগু লৈ পেলাই কৰিব লাগিব গতিকে আনচাৰটো ডাইৰেক্ট লিখিছোঁ যদি নাজানা তেতিয়াহ'লে সেয়া একেই লখাগু বা এইবোৰ সৰু সুৰা বস্তু কেনেকৈ হয় শিকাই থোৱা আছে চাই ল'বা চবৰ বস্তু এইটো মানে ত্ৰিছদিনীয়া যিটো তোমালোকৰ মাষ্টাৰ ক্লাছ দিছোঁ তাত বুজাবলৈ গ'লে ত্ৰিছ দিনৰ ক্লাছটো গৈ বেছিদিন হৈ যাব ত' এইবোৰ শিকোৱা আছে চাই ল'বা ত' আনচাৰ কি হ'ল নোহোৱাৰ সম্ভাবিতাকে পি ই ডেছ ইকুৱেল টু কিমান ওঠৰভাগৰ সোতৰ বা ছেভেনটিন বাই এইটিন এইটো হ'ল নোহোৱাৰ সম্ভাৱিতা ঠিক আছে ইমানখিনি কৰি পেলা এতিয়া ইয়াতে লখাগু গসাগু ওলালোঁ বুলি কৈছোঁ ইয়াত কেলকুলেশ্যন কৰিছোঁ কিবাকিবি সেই ষ্টেপকেইটা ইয়াত দিয়া নাই নাই বুলি ক'লো তিনিটা ষ্টেপ আছে ইয়াত তে এইখিনি যদি দিগদাৰ পোৱা সেইখিনিতো জানিব লাগিবই বেলেগ অংকত লাগিবই জাক মাৰি যাব নোৱাৰা সেইটো বিশেষকৈ এইটো অংকত বা সম্ভাৱিত এই অংককেইটাত এইটো যদি নাজানা তো তাৰ উপায়টো হৈছে এইটো যিটো মই ছেকেণ্ড মেথডত তোমালোকক শিকাই আছোঁ এইটো ফাৰ্ষ্ট মেথড হৈ গ'ল আমাৰ এইটো ফাৰ্ষ্ট মেথড তো ইয়াত ছেকেণ্ড মেথডটো শিকাই দিছো আমাক সুধিছে কি পাঁচটকীয়া মুদ্ৰা নোহোৱাৰ সম্ভাৱিতা এতেকে পাঁচটকীয়া মুদ্ৰা নোহোৱাৰ সম্ভাবিতা নোহোৱা সম্ভাবিতা সদায় পি ই ডেছেৰ দেখুওৱা হয় হয় নোহোৱা সম্ভাবিতা লিখিলোঁ এইটো দিলোঁ তলত মুঠ সম্ভাবিতা এশ আহি আহিব এতিয়া আমি চাওঁ যদি আমাৰ ওচৰত মুদ্ৰা আছে এইকেইটা ইয়াৰে আমাক সুধিছে পাঁচটকীয়া নোহোৱা তাৰমানে পাঁচটকীয়াকেইটাক যদি বাদ দি দিওঁ বাকীকেইটাই বুজাব কি পাঁচটকীয়া নোহোৱা এই দহটা পাঁচটকীয়া ন কইন যদি থাকে তেতিয়াহে আমি পাঁচটকীয়া কইন পাম এই দহটা পাঁচটকীয়া কইনক যদি আমি ওলাই দিওঁ দহটা পাঁচটকীয়া কইনক যদি ওলাই দিওঁ বাকীখিনি পাঁচটকীয়া কইন নহয় তাৰমানে নোহোৱা তে বাকী কইন কেইটা থাকিল তোমালোকে চোৱা এশ পঞ্চাছ আৰু বিছটা এশ পঞ্চাছ আৰু বিছ তাৰমানে কিমান হ'ল এশ সত্তৰটা ডাইৰেক্ট তোমালোকে লিখি দিব পাৰিবা কি যে এশ সত্তৰ ঠিক আছে ডাইৰেক্ট কি লিখি দিব পাৰিবা এশ সত্তৰ আকৌ কৈছোঁ কি যে পাঁচটকীয়া মুদ্ৰা নোহোৱাৰ কথা সুধিছে আমাৰ যিটো বেগ আছিলে তাতে পাঁচটকীয়া দুটকীয়া এটকীয়া পঞ্চাছ বিছটা গোটেইকেইটা মুদ্ৰা আছে নোহোৱা মানে কি পাঁচ টকাক বাদ দি পেলাইহে নোহোৱা মানে কি পাঁচ টকাকেইটা নালাগে পাঁচ টকাকেইটাক যদি বাদ দি দিওঁ বাকী থকাখিনি হ'ব ত' বাকী থকা পঞ্চাছ বছৰীয়া মুদ্ৰা এশটা এটকীয়া মুদ্ৰা পঞ্চাছটা আৰু দুটকীয়া মুদ্ৰা আছে বিছটা গতিকে এইখিনিক যোগ কৰি দিয়া এশ পঞ্চাছ বিছ যোগ কৰিলে কিমান হয় এশ সত্তৰ অৰ্থাৎ পাঁচটকীয়া মুদ্ৰা নোহোৱাকৈ বা পাঁচটকীয়া মুদ্ৰা গোটেইকেইটা যদি গুচাই দিওঁ তেতিয়াহ'লে বেগটোত থাকিব যিকেইটা মুদ্ৰা সেইকেইটাৰ সংখ্যা হৈছে কিমান এশসত্তৰ ত' নোহোৱাৰ সম্ভাৱিতা কিমান হ'ল এশ সত্তৰ ত' ইয়াক কেঞ্চিলেশ্যন কৰিলে আমি আনচাৰটো কিমান পাম ওঠৰ ভাগৰ সোতৰ ঠিক আছে তো ইয়াৰ পৰা আমি কি দেখিলোঁ যে ইজিলি আমি এন্সাৰটো পালোঁ এন্সাৰটো আমি দুয়োটাতে চেম পাইছোঁ কিন্তু এইটোত তোমালোকৰ লখাগু চখা ওলাব লাগে আৰু এইটো ডাইৰেক্টো কৰিব পাৰি একচুৱেলি সম্ভাৱিতা কৰে এইটো নিয়মত এইটো নিয়মো ভুল নহয় তো তোমালোকৰ যাৰ যোনটো ঠিক লাগে কৰিবা কিন্তু এই যে লখাগুখা বহুত ষ্টুডেণ্টছ আছে যোনে নাজানে বহুত ষ্টুডেণ্টছ আছে যিবোৰ এইবোৰ ভালকৈ নাজানে তো তেওঁলোকক কৈছোঁ যে এইবোৰ শিকিবা ভিডিঅ' দিয়া আছে তাত এইবোৰ চাই মেলি শিকিবা আৰু এইটো এটা পদ্ধতি ত' যোনটো ইজি লাগে সেইটোত কৰিলেই হ'ল ঠিক আছে এতিয়া আমি নেক্সট কুৱেশ্যনটোত যাওঁ কুৱেশ্যন নম্বৰ ইলেভেন প্ৰশ্ন নম্বৰ ইলেভেন কি কৈছে কুৱেশ্যন নম্বৰ ইলেভেনত যে গোপী আচ্ছা গোপী নামৰ মায়ে ছোৱালী মানুহ এজনী আছে ফিমেল এজনী আছে কি কৈছে গোপীয়ে তেওঁৰ একোৱুৰিয়ামৰ বাবে এখন দোকানৰ পৰা এটা মাছ কিনি আনিলে চিত্ৰ ফিফটিন পইণ্ট ফ'ৰত দেখুওৱাৰ দৰে চিত্ৰটো দিয়া আছে কিতাপত চাই ল'বা দোকানীজনে পাঁচটা মতা মাছ আৰু চাৰিটা মাইকী মাছ থকা চৌবাচাৰ পৰা যাদৃশ্যভাৱে যিকোনো এটা মাছ দিলে মাছটো মতা মাছ হোৱাৰ সম্ভাৱিতা কি তো গোপী হওক বা যোনে হওক ধৰি লওক ঘৰত একোৰিয়াম জানে ন য'ত মাছ পোহা হয় মাছ পোহিছে তো তেওঁক মাছ লগা হ'ল তো তেওঁ বজাৰলৈ গ'ল দোকানীজনক ক'লে মোক এটা মাছ দিয়ক তো দোকানীজনে যিটো একোৰিয়ামৰ পৰা মাছ ওলাই দিলে সেই একোৰিয়ামটোত পাঁচটা মতা মাছ আছিলে আৰু আঠটা মাইকী মাছ আছিলে এতিয়া তাৰ পৰা এটা মাছ ওলাই পেলাই যেতিয়া গোপীক দিয়া হ'ল তে সেই মাছটো মতা মাছ হোৱাৰ সম্ভাৱিতা কিমান আমাক ওলাব দিছে মাছ হওক কইন হওক ৰঙালীলা বল হওক কৰা পদ্ধতি চবৰে একেই তো আমি সেই একেই প্ৰথমতে দিয়া থকা তথ্যখিনি লিখি ল'ম আমাৰ কাৰণে সুবিধা হয় মতা মাছ কেইটা আছে মেইল ফিছ মতা মানে মেইল জানাই আৰু মেইল ফিছ কেইটা আছে পাঁচটা আৰু ফিমেল আছে কেইটা আঠটা গতিকে মুঠতে মাছ কেইটা হ'ব ট'টেল ফিজ মুঠতে মাছ আমাৰ কেইটা হ'ব ইয়াতে তেৰটা হৈ গ'ল ট'টেল ফিজ কেইটা তেৰটা তো আমি লিখিব পাৰোঁ যে মুঠ মাছ সমান তেৰটা আমাক ওলাবগৈ দিছে মতা মাছৰ সংখ্যা ত' আমি লিখিম মতা মাছ সমান কেইটা পাঁচটা হ'ল এতেকে মতা মাছ হোৱাৰ সম্ভাৱিতা পি ই খোৱা মানে পি ই কিমান হ'ব মুঠতে মাছ কেইটা তেৰটা তাৰে মতা মাছ কেইটা পাঁচটা তে মুঠ মতা মাছ হোৱাৰ সম্ভাৱিতা কিমান তেৰভাগৰ পাঁচ ফাইভ বাই থাৰ্টি এইটো খুবেই সহজ প্ৰশ্ন ঠিক আছে এইবাৰ কৰিম আমি কুৱেশ্যন নম্বৰ টুৱেলভ কি দিছে টুৱেলভত এখন খেল এডাল চলন্ত কাৰচিনযুক্ত যিডাল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ যিকোনো এটা সংখ্যাৰ পিনে তোমাই ৰৈ যায় আৰু এই ফলাফল সামুক্য সম্ভাৱিতা কি যাতে এইডালে ৰৈ গৈ ৰোমান ওৱান আঠত ৰোমান টু এটা অযুগ্ম সংখ্যাত ৰোমান থ্ৰী দুটাতকৈ ডাঙৰ এটা দুইতকৈ ডাঙৰ এটা সংখ্যাত ৰোমান ফ'ৰ নটকৈ সৰু সংখ্যা মজা তোমালোকৰ কিতাপত চিত্ৰটো দিয়া আছে তো গোলকৈ এখন কাৰ্ডবৰ্ড বা এনেকুৱা আঁকি থোৱা আছে কাঠৰ টুকুৰা এটা আছে তাত কিছুমান নম্বৰ লিখা আছে আৰু ঘূৰাই দিয়া হয় ঘূৰাই দিয়াৰ পিছত কিছু সময় পিছত ঘূৰি থকাৰ পিছত কিছু সময় পিছত গৈ পেলাই ৰখি যাব নহয় খেলখনত সেই বৰ্ডখন তো ৰখি যোৱাৰ পিছত ৰখা জেগাটোৰ নম্বৰটো কি হ'ব খুজিছে আৰু কৈ দিছে যে যদি ৰখে আঠত ৰখিলে আঠ হোৱাৰ সম্ভাৱিতা অযুগ্ম সংখ্যা হোৱাৰ সম্ভাৱিতা দুইতকৈ ডাঙৰ হোৱা সম্ভাৱিতা এইবোৰ ওলাব লাগে ঠিক আছে তো প্ৰথমতে আমি লিখিম মুঠ সম্ভাবিতা ত' কি লিখি পৰিব আমি প্ৰথমতে মুঠ সম্ভাবিতা হা আৰু যদি তোমালোকে দেখাব খোজা বোলে বৰ্ডখনত কি কি নাম্বাৰ আছে সেইটো পাৰা মুঠ সম্ভাবিতা তো মুঠ সম্ভাবিতা আছে কেইটা মানে নম্বৰ আছে কেইটা আঠটা একৰ পৰা আঠ হ'লে গতিকে মুঠ সম্ভাবিতা কিমান হ'ব এইট হ'ল ৰোমান ওৱানত আমাক সুধিছে কি আঠত মানে বৰ্ডখন গৈ পেলাই আঠত ৰাখিব এতিয়া বৰ্ডখনত তোমালোকে চিত্ৰটোত চোৱাচোন দেখিবা আঠ কেইটা আছে চিত্ৰটো এনেকৈ দিয়া আছে নহয় তোমালোকৰ হেৰিত এনেকৈ দিয়া আছে ত' এই বৰ্ডখন যেতিয়া তোমালোকে ঘূৰাই দিবা ঘূৰাই দিলে এই আঠত গৈ পেলাই ৰখাৰ সম্ভাৱিতা কিমান সুধিছে তো আমি লিখিব লাগিব যে আঠ সংখ্যাটো আছে আঠ কেইটা আছে একচুৱেলি বৰ্ডখনত এটা আঠ এটাই আছে নহয় এটাকে আঠ হোৱাৰ সম্ভাৱিতা মুঠ ফলকেইটা আঠটা আৰু আঠ আমি কেইবাৰ পাম এবাৰেই পাম গতিকে আঠভাগৰ এক ৰমানটোত কৈছে কি এটা অযুগ্ম সংখ্যা ত' অযুগ্ম সংখ্যা কি কি আছে আমি চাম এই ব'ৰ্ডখনত অযুগ্ম সংখ্যা কি কি আছে সেইটো প্ৰথমতে তোমালোকে চাই লোৱা একটো অযুগ্ম সংখ্যা হয় তিনিটো অযুগ্ম সংখ্যা হয় পাঁচটো হয় আৰু সাতটো হয় গতিকে আমি লিখিম যে অযুগ্ম সংখ্যা আছে কি কি আছে এক আছে তিনি আছে পাঁচ আছে আৰু সাত আছে ত' এতেকে অৰ্থাৎ মুঠ অযুগ্ম সংখ্যা কেইটা আছে এটা দুটা তিনিটা চাৰিটা মুঠ অযুগ্ম সংখ্যা কেইটা আছে চাৰিটা এতেকৈ অযুগ্ম সংখ্যা হোৱাৰ সম্ভাৱিতা কি হ'ব আমাৰ মুঠ ফল আছিলে আঠ আৰু যুগ্ম সংখ্যা আছে এইকেইটা হ'ল অযুগ্ম সংখ্যা আৰু আছে কেইটা চাৰিটা এইটো ইয়াক যদি আমি ক'লোঁ চাৰিগুণ চাৰি চাৰি দুগুণ আঠ চাৰিভাগেৰে কটা গ'ল কিমান হ'ল হাফ ত' অযুগ্ম সংখ্যাৰ পৰা সম্ভাৱিত কিমান হাফ আধা ৰোমান থ্ৰী ৰোমান থ্ৰীত কি কৈছে ৰোমান থ্ৰীত কৈছে দুইতকৈ ডাঙৰ এটা সংখ্যা ত' দুইতকৈ ডাঙৰ সংখ্যা প্ৰথমতে আমি লিখি দেখাম যে দুইতকৈ ডাঙৰ সংখ্যানো কি কি আছে ঠিক আছে দুইতকৈ ডাঙৰ সংখ্যা কি কি আছে দুইতকৈ ডাঙৰ তিনি চাৰি পাঁচ ছয় সাত আঠ কেইটা আছে তো কি কি আছে আমি লিখিম দুইতকৈ ডাঙৰ সংখ্যা কি কি আছে তিনি চাৰি পাঁচ ছয় সাত আঠ অৰ্থাৎ মুঠ দুইতকৈ ডাঙৰ সংখ্যা এক দুই তিনি চাৰি পাঁচ ছয় কেইটা আছে ছটা এতেকৈ সম্ভাবিতা কিহৰ দুইতকৈ দুইতকৈ ডাঙৰ সংখ্যা পোৱাৰ সম্ভাৱিতা মুঠ সম্ভাবিতা আছিলে আঠ যিটো আমি একদম ষ্টাৰ্টিঙতে লিখি দিছিলোঁ মুঠ সম্ভাবিতা কিমান আঠ আৰু দুইতকৈ ডাঙৰ কেইটা হ'ব ছটা দুই নেওটাত আছে কটাকাটি কৰিব পাৰিম আমি দুই তিনি গুণ ছয় দুই চাৰি গুণ আঠ আৰু কটাকতি নাযায় তাৰমানে চাৰিভাগৰ তিনি তো দুইতকৈ ডাঙৰ অযুগ্ম চৰি দুইতকৈ ডাঙৰ সংখ্যা আছিল কেইটা ছটা অৰ্থাৎ দুইতকৈ ডাঙৰ সংখ্যা পোৱাৰ সম্ভাৱিতা কিমান চাৰিভাগৰ তিনি তাৰপিছত আমি কৰিম ৰোমান ফ'ৰ ৰোমান ফ'ৰটো সুধিছে নটকৈ সৰু সংখ্যা নটকৈ সৰু সংখ্যা কেইটা আছে আচলতে গোটেইকেইটাই নটকৈ সৰু চোৱা চোন নটকৈ গোটেইকেইটা সৰু হয়নে নহয় যদি নটকৈ গোটেইকেইটাই সৰু হয় তে আমি এনেকৈ লিখিব লাগিব নটকৈ সৰু সংখ্যা এক দুই তিনি চাৰি পাঁচ সাত আঠ হয় অৰ্থাৎ নটকৈ সৰু সংখ্যা কেইটা আছে আঠটা গতিকে সম্ভাবিতা নটকৈ সৰু সংখ্যা ওপৰত সম্ভাবিতা মুঠ ফলৰ আঠটা তাৰমানে দুইটাই কাট কিমান আহিল এক অৰ্থাৎ মুঠ সম্ভাৱিতা কিমান হয় এক এইটো আমি পঢ়িছোঁ তো এইটো সুধিয়াৰ এন্সাৰ কুৱেশ্যন নম্বৰ টুৱেলভ নেক্সট কুৱেশ্যন নাম্বাৰ আমি থাৰ্টিন কৰিম ঠিক আছে কুৱেশ্যন নম্বৰ থাৰ্টিনটোত দিছে কি এটা লুডুগুটি এবাৰ মাৰি পঠিওৱা হৈছে ৰোমান ওৱান এটা মৌলিক সংখ্যা ৰোমান টু দুই আৰু ছয় মাজত থকা সংখ্যা ৰোমান থ্ৰী এটা অযুগ্ম সংখ্যা পোৱাৰ সম্ভাৱিতা নিৰ্ণয় কৰা তোমালোকে প্ৰত্যেকে লুডু খেলি পাই চাই হয়নে নহয় লুডু গুটিটো এনেকুৱা হয় হয়নে এটা পিঠিত পাঁচ আছে ধৰি লোৱা এটা পিঠিত এক আছে কোনো এটা পিঠিত চাৰি আছে তো এনেকৈ লুডু গুটিটোত আমি কি কি নম্বৰ পাওঁ এক দুই তিনি চাৰি পাঁচ আৰু ছয় ইয়াৰ বাহিৰে আমি বেলেগ নম্বৰ বিচাৰিলে নাপাওঁ লুডু গুটিত ন কোনোবাই যদি হাত ওলাওঁ বুলি কয় লুডু গুটিটো মাৰোঁতে হাত নাপায় তাত নাই হয়নে এক দুই তিনি চাৰি পাঁচ ছয় ভিতৰতে আমি নম্বৰবোৰ পাম আৰু লুডুগুটিত ছটা নম্বৰ থাকে তাৰমানে লুডুগুটিটোৰ মুঠ ফলকেইটা ছটা ত আমি কি লিখিম মুঠ ফল কেইটা ছটা কাৰণ এই ছটা নম্বৰৰ ভিতৰতে এটা নম্বৰ পাম বেলেগ নম্বৰ পাম নেকি এই ছটা ফিক্স ইয়াৰ বাহিৰে বেলেগ নম্বৰ নাপাওঁ তো মুঠ ফলকেইটা হ'ল ছটা ৰোমান ওৱানত সুধিছিলে কি আমাক ৰোমান ওৱানত সুধিছে এটা মৌলিক সংখ্যা মৌলিক সংখ্যা ইয়াত কি কি আছে আমি লিখিম মৌলিক সংখ্যা ত' লুডুগুটিত থকা মৌলিক সংখ্যাত আমি দেখাব লাগিব তো লুডুগুটিত কোনটো কোনটো মৌলিক সংখ্যা হয় দুইটো হয় তিনিটো হয় আৰু পাঁচটো হয় একটো নহয় দেই দুই তিনি আৰু পাঁচ ত' মৌলিক সংখ্যা পোৱাৰ সম্ভাৱিতা আমাৰ কিমান হ'ব মুঠফল কেইটা ছটা তাৰে মৌলিক সংখ্যা কেইটা হ'ল তিনিটা তিনিটা অৰ্থাৎ ইয়াতে কি হ'ব তিনি এইটো কেনচেল যাব কিমান হ'ব হাফ ত' মৌলিক সংখ্যা পোৱাৰ সম্ভাৱিতা কিমান হ'ল হাফ তাৰপাছত দিছে ৰোমানটো ৰোমানটোত আমাক কি সুধিছে ৰোমানটোত দিছে যে দুই আৰু ছয় মাজৰ সংখ্যা ত' দুই আৰু ছয়ৰ মাজত কি কি সংখ্যা থাকে সেইটো আমি প্ৰথমতে চাব পাৰোঁ এইটো দুই আৰু এইটো ছয় এইটো দুই আৰু এইটো ছয় ত' দুই আৰু ছয়ৰ মাজত একেটা থাকে অৰ্থাৎ তিনি চাৰি পাঁচ যে দুই আৰু ছয় মাজৰ সংখ্যা কি কি থাকে তিনি চাৰি আৰু পাঁচ তিনি চাৰি পাঁচ তে দুই আৰু ছয়ৰ মাজত থকা সংখ্যাৰ সম্ভাৱিতা কি হ'ব বহুত সম্ভাবিতা ছয় ছয় আৰু সংখ্যা কেইটা হ'ল এক দুই তিনি হ'ল এইটো কেনচেল কৰিলে আমি কিমান পাম হাফ অৰ্থাৎ দুই আৰু ছয়ৰ মাজত থকা সংখ্যাৰ সম্ভাৱিতা কিমান হয় হাফ ৰোমান থ্ৰীটো তোমালোকক ইয়াতেই কৰি দিওঁ কৈছে কি ৰোমান থ্ৰীটো এটা অযুগ্ম সংখ্যা পৰ সম্ভাবিতা অযুগ্ম সংখ্যা অযুগ্ম সংখ্যা কি কি থাকে লুডু গুটিটোত একটো হয় তিনিটো হয় আৰু পাঁচটো হয় এক তিনি আৰু পাঁচ তে এটা অযুগ্ম সংখ্যা পোৱাৰ সম্ভাৱিতা কিমান হ'ব মুঠ ফল আছিলে কেইটা আমাৰ ছটা আৰু এয়া আছে তিনিটা কিমান হৈ গ'ল এইটো হাফ অৰ্থাৎ লুডু গুটি এটাত লুডুগুটি এটাত মুঠ ছটা ফল থাকে ছটা ফলৰ মৰি সংখ্যা পোৱাৰ সম্ভাৱিতা কিমান হাফ দুইৰ পৰা ছয় ভিতৰত থকা সংখ্যাৰ পৰা সম্ভাৱিত কিমান হ'ল হাফ আৰু অযুভ্য সংখ্যা পঢ়াৰ সম্ভাৱিত কিমান হ'ল হাফ তো ইয়াৰ গোটেইকেইটা আনচাৰেই কি হয় হাফ হাফ ত' এইটো ভিডিঅ'ত তোমালোকৰ সম্ভাবিতাৰ পাঠৰ অনুশীলনী ফিফটিন পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ ফাইভৰ পৰা ট'টেল কুৱেশ্যন নম্বৰ ফিফটিনলৈকে কৰা হ'ল ফৰ্টিন আৰু ফিফটিন এইট আৰু নাইন এই ভিডিঅ'টোত নাই ডি ৱান আৰু ডি টু ভিডিঅ'ত আছে তোমালোকে চালে তাতে পাবা মুঠতে কিতাপখনৰ কুৱেশ্যন নাম্বাৰ ফিফটিনলৈকে তোমালোকৰ এই পাহ এই ভিডিঅ'টোত মানে আজি ডি থ্ৰী ভিডিঅ'ত কৰা হ'ল নেক্সট ভিডিঅ'টোত বাকী কুৱেশ্যনছকেইটা আমি কৰিম থেংক ইউ